নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। আপোনালোকে এনেদৰে বিহুত বনাই পিনি খাব পাৰে এই মিঠাই বিধটো। এতিয়া মই 3 বিধ বাদাম লৈছোঁ। এতিয়া মই এইখিনি মিক্সিত পিচি আনোগে। এয়া বাদামখিনি পিচি মেলি হৈ গ'ল। এতিয়া মই নাৰিকল পাউডাৰ এবাটি লৈছোঁ। এইখিনি মই মিক্সি জাৰটোত পিচি লওঁগে। এতিয়া মই চেনি আধা বাটি লৈছোঁ। চেনিখিনি মই মিক্সিত পিচি মেলি আনিলোঁ। এয়া পিচি মেলি হৈ গ'ল গোটেইখিনি। এতিয়া মই মিক্সিত পিচি থোৱা বাদামখিনি কাঁহী এখনতে ঢালি লৈছোঁ। গোটেইখিনি বাদাম, নাৰিকল পাউডাৰ, চেনিখিনি মিক্স কৰি ল'ম। চেনিটো অকণমান ল'লোঁ, অকণমান থৈ দিলোঁ কাৰণ মিঠাটো বেছি হ'ব বুলি। এতিয়া মই 10 টকীয়া এভৰিডে গাখীৰ পেকেটটো লৈছোঁ। এতিয়া এইখিনি খুলি পিনি ইয়াতে ঢালি ল'ম দুপাৰিকাত। গাখীৰ পাউডাৰখিনি দিয়াৰ পিছতে গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই লিকুইড গাখীৰ এগিলাচ লৈছোঁ। এইখিনি অলপ অলপ দি পিনি সানি ল'ম। এয়া মোৰ সনাটো হৈ গ'ল। এতিয়া মই দুভাগ কৰি ল'ম। এতিয়া মই এটা ভাগত ফুড কালাৰ অকণমান দি ল'ম। ফুড কালাৰখিনি দিয়াৰ পিছত সানি ল'ম। এয়া ফুড কালাৰ সানি মেলি হৈ গ'ল। এতিয়া মই ইয়াৰ পৰা অলপ চিঙি মেলি এইটো গোল কৰি লৈছোঁ। গোল কৰাৰ পিছত ফুড কালাৰ দিয়াখিনি ইয়াতে মাজতে অকণমান দি মেলি ৰোল কৰি ল'ম। এতিয়া মই এনেদৰে গোটেইখিনি বনাই ল'ম।
এয়া মিঠাইখিনি বনাই মেলি সকল এতিয়া মই কটাৰীখনে কাটি লৈছোঁ মাজতে চকচোন দেখিবলৈ ইমান ধুনীয়া হৈছে খাবলৈ কিন্তু বহুত সোৱাদ হৈছিল আপোনালোকে এনেদৰে বনাই পিনি খাব পাৰে ঘৰতে আৰু এই মিঠাই ভিডিঅ'টো যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই